আজি আমি ক'ম মহাদেৱৰ প্ৰিয় শাওণ মাহত শিৱলিংগত এই দহটা বস্তু অৰ্পণ কৰিলে হাজাৰ গুণ ফল লাভ কৰিব আৰু মনোকামনা পূৰ্ণ হ'ব হিন্দু শাস্ত্ৰ অনুসৰি মহাদেৱক পূজা কৰাৰ উপযুক্ত সময় হ'ল শাওণ মাহ শাওণ মাহত এই দহটা বস্তু শিৱলিংগত অৰ্পণ কৰিলে আকাংক্ষিত ফল খুব সোনকালে লাভ কৰা হয় আৰু মনোকামনা পূৰ্ণ হয় বুলি বিশ্বাস কৰা হয় কি সেই দহটা বস্তু জানিবলৈ ভিডিঅ'টো সম্পূৰ্ণকৈ চাওক এক নম্বৰ গংগাজল ওম নম শিৱাই এই মন্ত্ৰটি জপ কৰি গংগাজল শিৱলিংগত ঢালিব এনে কৰিলে আপোনাৰ স্বভাৱ আচৰণ সুন্দৰ হ'ব দুই নম্বৰ গাখীৰ মন্ত্ৰ উচ্চাৰণ কৰি শিৱলিংগত গাখীৰ ঢালক ইয়াৰ ফলত আপোনাৰ শৰীৰ ৰোগমুক্ত হ'ব তিনি নম্বৰ হৈছে বেলপাত মন্ত্ৰ উচ্চাৰণ কৰি শিৱলিংগত বেলপাত অৰ্পণ কৰিব এনে কৰিলে আপোনাৰ মনোকামনা পূৰ্ণ হ'ব চাৰি নম্বৰ দৈ শিৱলিংগত দৈ অৰ্পণ কৰক যাৰ ফলস্বৰূপে আপোনাৰ জীৱনৰ সুখ আৰু সফলতা প্ৰাপ্ত কৰিব পাঁচ নম্বৰ ঘি শাৰীৰিকভাৱে অসুস্থ হ'লে শাওণ মাহত শিৱলিংগত ঘি ঢালিলে সুফল পোৱা যায় ছয় নম্বৰ মধু শিৱলিংগত মধু বা মৌ দান কৰিব এনে কৰিলে আপোনাৰ কণ্ঠস্বৰ মধুৰ হ'ব সংগীত চৰ্চা কৰাসকলে এনে কৰিব পাৰে সাত নম্বৰ হৈছে আঁতৰ আঁতৰ দি শিৱলিংগত অভিষেক কৰক ইয়াৰ ফলত আপোনাৰ সঠিক বিচাৰ সমতাৰ উদ্ভৱ হ'ব আঠ নম্বৰ হৈছে চন্দন চন্দনেৰে শিৱলিংগত শাওণ মাহত অভিষেক কৰিলে আপোনাৰ নাম যশ খ্যাতি বৃদ্ধি পাব ন নম্বৰ কেশৰ কেশৰ দি শিৱলিংগত অভিষেক কৰিলে আপোনাৰ সৌন্দৰ্য বৃদ্ধি পাব দহ নম্বৰ হৈছে ভাং ভাং শিৱলিংগত অরপণ কৰিলে আপোনাৰ শৰীৰ সুস্থ আৰু সতেজ হৈ থাকিব বন্ধু বান্ধৱীসকল আজিলৈ ইমানেই যদি ভিডিঅ'টো আপোনালোকৰ ভাল লাগিল তেনেহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব ধন্যবাদ